नमस्कार स्वागतम जनाइछो आपुनि चाइ आछे न्यूज कैन मोर जयंत माधव गोस्वामी आरु आरम्भणिते जनाओ एटि दुःसंबाद दिल्लीत मृत्यु हय अहोमर सांबादिक कल्याण बरुवार ज्येष्ठ सांबादिक कल्याण बरुवार मृत्यु कोविडत आक्रांत हय करोनात आक्रांत हय चिकित्साधीन हय आछिल कल्याण बरुवा दिल्लीर प्रतीक्षा हस्पिटलत मृत्यु हय सांबादिक गराकीर बरुवा द आसाम ट्रिब्यूनर दिल्लीस्थ सांबादिक आछिल शुक्रबारे निशा 8:40 मृत्यु हय कल्याण बरुवार बृहस्पतिबारे मृत्यु হৈছিল বৰুৱাৰ পত্নী নীলাক্ষী ভট্টাচাৰ্যৰ টাইমস অব ইণ্ডিয়াৰ সাংবাদিক আছিল জ্যেষ্ঠ সাংবাদিক নীলাক্ষী ভট্টাচাৰ্য ইহ সংসাৰত 20 বছৰীয়া কন্যাক এৰি থৈ যায় বৰুৱা দম্পতীয়ে এটাৰ পিছত আন্তঃ সংবাদ দিল্লীত মৃত্যু হয় অসমৰ জ্যেষ্ঠ সাংবাদিক কল্যাণ বৰুৱাৰ কৰোনাত আক্ৰান্ত হৈ চিকিৎসাধীন হৈ আছিল বৰুৱা দিল্লীৰ প্ৰতীক্ষা হস্পিটেলত মৃত্যু হয় সাংবাদিকগৰাকীৰ বৰুৱা দ্য আসাম ট্ৰিবিউনৰ দিল্লীস্থ সাংবাদিক আছিল শুকুরবারে নিশা 8:40 শেষ নিঃশ্বাস ত্যাগ করে বরুয়াই উল্লেখযোগ্য যে বৃহস্পতিবারে মৃত্যু হয়েছিল বরুয়ার পত্নী জ্যেষ্ঠ সাংবাদিক নীলাক্ষী ভট্টাচার্যর টাইমস অব ইন্ডিয়ার সাংবাদিক আছিল নীলাক্ষী ভট্টাচার্য ইহ সংসারত এগারী 20 বছরীয়া কন্যাক এরি থ যায় বরুয়া দম্পতীয়ে আন এক দুঃসংবাদ দিল্লীত মৃত্যুমুখত পৰে আন এগৰাকী সাংবাদিকে ইকনমিক টাইমছৰ সাংবাদিক অনির্বাণ বৰাৰ মৃত্যু হয় দিল্লীত কৰোনাত আক্ৰান্ত হৈ চিকিৎসাধীন হৈ আছিল অনির্বাণ বৰা এটাৰ পিছত আনটো দুঃসংবাদ দিল্লীত মৃত্যু হয় অসমৰ আন এজন সাংবাদিকৰ ইকনমিক টাইমছৰ সাংবাদিক আছিল অনির্বাণ বৰা কৰোনাত আক্ৰান্ত হৈ চিকিৎসাধীন হৈ আছিল অনির্বাণ বৰা আৰু কোভিড 19ৰ চিকাৰ হৈ প্ৰাণ হেৰুৱালে আন এগৰাকী সাংবাদিক অনির্বাণ বৰাই আৰু আন এটি দুঃসংবাদ এটাৰ পিছত আনটো দুঃসংবাদ আহিছে বিশেষকৈ শিল্পীসকলৰ মৃত্যু হৈছে কোভিড 19ত আক্ৰান্ত হৈ এফালে যদি সাংবাদিকৰ মৃত্যু আনফালে শিল্পীৰ মৃত্যু এইবাৰ জনপ্ৰিয় গায়িকা পাৰ্বিন পৰীৰ মৃত্যুৰ খবৰ আমি জনাইছোঁ কৰোনাত আক্ৰান্ত হৈ মৃত্যু হয় পাৰ্বিন পৰীৰ জিএনআৰচি হস্পিটেলত চিকিৎসাধীন হৈ আছিল জনপ্ৰিয় কণ্ঠশিল্পীগৰাকী দুদিন পূৰ্বে পাৰ্বিনৰ পিতৃও কোভিডত আক্ৰান্ত হৈ মৃত্যু হৈছিল পাৰ্বিন পৰীৰ মৃত্যুত ৰাজ্যৰ সাংস্কৃতিক মহলত শোকৰ ছাঁ জনপ্ৰিয় কণ্ঠশিল্পী পাৰ্বিন পৰীৰ মৃত্যু কৰোনাত আক্ৰান্ত হৈ মৃত্যু হয় পাৰ্বিন পৰীৰ জিএনআৰচি হস্পিটেলত চিকিৎসাধীন হৈ আছিল জনপ্ৰিয় কণ্ঠশিল্পীগৰাকী উল্লেখযোগ্য যে দুদিন পূৰ্বে পাৰ্বিন পৰীৰ পিতৃও কোভিডত আক্ৰান্ত হৈ মৃত্যুমুখত পৰে আৰু পাৰ্বিন পৰীৰ মৃত্যুত ৰাজ্যৰ সাংস্কৃতিক মহলত গভীৰ শোকৰ ছাঁ কাইলৈ বহু প্ৰত্যাশিত বিধানসভা নিৰ্বাচনৰ ভোট গণনা কাইলৈ 2 মে'ৰ বাবে এতিয়া উৎকণ্ঠা জল্পনা কল্পনা ক্ৰমাৎ বৃদ্ধি পাইছে সকলোৰে মাজত আৰু বহু প্ৰত্যাশিত দিনটোৰ বাবে মাজত মাত্ৰ কেইটামান ক্ষণ বাকী 126টা সমষ্টিৰ মুঠ 946জন প্ৰাৰ্থীৰ ভাগ্য নিৰ্ণয় হ'ব কাইলৈ বহু প্ৰত্যাশিত দিনটোত প্ৰাৰ্থী দলীয় নেতাকৰ্মীসকলৰ মাজত এতিয়া কেৱল ভোট গণনাৰ অংক কাৰ কপাল ফুলিব কোন হ'ব জয়ী সেই অংকত ব্যস্ত প্ৰাৰ্থীসকল একাংশৰ অংক কাৰ নেতৃত্বত হ'ব চৰকাৰ মিত্ৰজোঁট নে মহাজোঁট কাৰ দখলত আহিব দেশপুৰৰ গাদী এনে জল্পনা কল্পনাৰ মাজতে ভোট গণনাৰ বাবে সাজু হৈছে ৰাজ্যৰ প্ৰশাসন এইবাৰ ভোট গণনাত সকলোৱে মানি চলিব লাগিব কোভিড বিধি ভোট গণনা কেন্দ্ৰলৈ অহা প্ৰাৰ্থী পলিং এজেণ্ট তথা সাংবাদিকসকলেও কৰিব লাগিব কোভিড টেষ্ট ভোট গণনা কেন্দ্ৰসমূহত মাস্ক ফেচ শ্বিল্ড হেণ্ড চেনিটাইজাৰ গ্লোভছ সকলোৰে বাবে কৰা হৈছে বাধ্যতামূলক 126টা সমষ্টিৰ মুঠ 946গৰাকী প্ৰাৰ্থীৰ ভাগ্য নিৰ্ণয় হ'ব কাইলৈ বহু প্ৰত্যাশিত ভোট গণনাৰ দিনটোত আমাৰ নগৰ সাংবাদিক নীলোৎপল বৰাৰ সৈতে এইখিনি মুহূৰ্তত আমি সংযুক্ত হৈছোঁ নীলোৎপল মাজত মাত্ৰ কেইটামান ক্ষণ বাকী জল্পনা কল্পনা উৎকণ্ঠা ক্ৰমাৎ বৃদ্ধি পাইছে প্ৰাৰ্থীসকলৰ মাজত বা সচেতন ভোটাৰসকলৰ মাজত কোনে বিজয়ৰ হাঁহি মাৰিব কোনে দখল কৰিব দিশপুৰ সেই উত্তৰ পাবলৈ আৰু বেছি সময় নাই কেইটামান ক্ষণ বাকী কেনেদৰে সাজু হৈছে কাইলৈ দিনটোৰ বাবে নগাঁও জিলা প্ৰশাসন
নীলোৎপল, আমার নগর সাংবাদিক নীলোৎপল বরার সঙ্গে আমি সংযুক্ত হম। নীলোৎপল আছে আমার সঙ্গে পোনপটীয়া সম্প্রচারত। আমি কেইটামান মুহূর্তৰ পিছতে আমি সংযুক্ত হম। 126টা সমষ্টিৰ 946 গৰাকী প্ৰাৰ্থীৰ ভাগ্য নিৰ্ণয় হ'ব কাইলৈ, আৰু প্ৰাৰ্থী দলীয় নেতা কৰ্মীসকলৰ মাজত এতিয়া কেৱল গণনাৰ অংক অব্যাহত আছে। আমি সংযুক্ত হৈছোঁ আকৌ এবাৰ আমাৰ সাংবাদিক নীলোৎপল বৰাৰ সৈতে। নীলোৎপল, জল্পনা কল্পনা উৎকণ্ঠা ক্ৰমাত অব্যাহত আছে, আৰু কোনে দখল কৰিব দিশপুৰ, কোনে মাৰিব বিজয়ৰ হাঁহি, মিত্ৰজোঁট নে মহাজোঁটবন্ধন, সকলোৰে মাজত উৎকণ্ঠা ক্ৰমাত বৃদ্ধি পাইছে, আৰু সেই উত্তৰ কাইলৈ পোৱা যাব। বেছিক্ষণ সময় মাজত নাই। নীলোৎপল, নগাঁও জিলা প্ৰশাসন কেনেদৰে সাজু হৈছে কাইলৈ বহু প্ৰত্যাশিত দিনটোৰ বাবে? তাত দেখিবলৈ পোৱা গৈছে যে তাত নগাঁও সদৰ সমষ্টিৰ লগতে ৰহা বিধানসভা সমষ্টিৰো ভোট গণনা হ'ব। কিন্তু এটা কথা ক'ব লাগিব যে যি নগাঁও তিনিটাকৈ এইবাৰ কাউণ্টিং চেণ্টাৰ প্ৰথমভাৱে সাজু কৰা হৈছে। ইয়াৰ পূৰ্বে দুটা কাউণ্টিং চেণ্টাৰ দুটাকৈ স্থানত ভোট গণনা কৰা হৈছিলে। কিন্তু এইবাৰ কোভিডৰ বাবে যিহেতু দেখিবলৈ পোৱা গৈছে যে যথেষ্ট নিয়ম শৃংখলা মানি এইবাৰ যিহেতু ভোট গণনা হ'ব, যিহেতু ৰাজ্যত দেখিবলৈ পোৱা গৈছে শেহতীয়াভাৱে কৰোণাৰ সংক্ৰমণ যথেষ্ট বৃদ্ধি পাইছে। আৰু এটা কথা ক'বলৈ যে বৰ্তমান চেনিটাইজ কৰি থকা হৈছে, সেয়ে কোনো সম্ভাৱ্য ধৰক বৰ্তমান প্ৰৱেশ কৰিবলৈ দিয়া হোৱা নাই। কিছু সময়ৰ বাবে আমি ভোটগণনা কেন্দ্ৰৰ ভিতৰৰ পৰিৱেশ আমি দেখুৱাইছিলোঁ। লগতে CCTV নিৰীক্ষণ সম্পূৰ্ণভাৱে ৰখা হৈছে, সম্পূৰ্ণ কটকটীয়া নিৰাপত্তা ব্যৱস্থা গঢ়ি তোলা হৈছে, আৰু আটাইতকৈ ডাঙৰ কথা কোভিড প্ৰট'কলৰ ওপৰত গুৰুত্ব দিয়া হৈছে জয়ন্ত। আৰু এটা ক'ব লাগিব যে নগাঁৱত 8টাকৈ সমষ্টি আছে, তাৰে 7টা সমষ্টিৰ ভোটগণনা নগাঁও চহৰত হ'ব। নগাঁৱৰ দশন হায়াৰ ছেকেণ্ডেৰী স্কুল, নগাঁৱৰ গভ গাৰ্লছ হায়াৰ ছেকেণ্ডেৰী স্কুল, আৰু লগতে নগাঁৱৰ ITI তিনিটাকৈ কেন্দ্ৰ সাজু কৰি তোলা হৈছে। ইয়াৰে নগাঁও দশন হায়াৰ ছেকেণ্ডেৰী স্কুলত নগাঁও সদৰ সমষ্টি আৰু ৰহা বিধানসভা সমষ্টিৰ কাউণ্টিং কৰা হ'ব। লগতে ইয়াৰ উপৰি যি দেখিবলৈ পোৱা গৈছে চামগুৰি বিধানসভা সমষ্টি, বহমপুৰ বিধানসভা সমষ্টি, বটদ্ৰা সমষ্টিৰ ভোটগণনা অনুষ্ঠিত হ'ব নগাঁৱৰ গভ গাৰ্লছ হায়াৰ ছেকেণ্ডেৰী স্কুলত, আৰু ITI অনুষ্ঠিত হ'ব ৰূপহী আৰু ধিং এই দুটা সমষ্টিৰ ভোটগণনা। লগতে কলিয়াবৰ বিধানসভা সমষ্টিৰ বাবে কলিয়াবৰ মহকুমা অধিপতি কাৰ্যালয়ত ভোটগণনা হ'ব। গতিকে আমি আটাইকেইটা কেন্দ্ৰৰ পৰা আমি সাজু থাকিম। পুৱাৰ ভাগৰ পৰা আমি কাইলৈ জনাম যে এক্সিট পলৰ তথ্য শুদ্ধ হয় নে মহাজোঁটে দাবী কৰা তথ্য শুদ্ধ হয়। কিন্তু এটা কথা ক'ব লাগিব যে নগাঁৱত বৰ্তমান কিন্তু প্ৰশাসন সাজু হৈ উঠিছে সম্পূৰ্ণ ভোটগণনাৰ জয়ন্ত। নিশ্চয়কৈ ধন্যবাদ নীলোৎপল, আপোনাক ধন্যবাদ জ্ঞাপন কৰিছোঁ এই মুহূৰ্তত। আপুনি আমাক জনাইছে প্ৰশাসন কেনেদৰে সাজু হৈছে, নিৰাপত্তা ব্যৱস্থা কটকটীয়া কৰা হৈছে, আৰু বিশেষকৈ কোভিড বিধি মানি এইবাৰ ভোট গণনা সম্পন্ন কৰা হ'ব। সকলোৱে কোভিড বিধি মানিব লাগিব আৰু তাৰ বাবে সকলো ব্যৱস্থা এই মুহূৰ্তত সম্পন্ন কৰি তুলিছে নগাঁও জিলা প্ৰশাসনে। আপুনি চাইছে নিউজ কেন। দেশত কৰোণাৰ পৰিস্থিতি অত্যন্ত জটিল হৈ উঠিছে। দেশত এদিনতে কোভিড-19 আক্ৰান্ত হ'ল 4 লক্ষাধিক লোক, আৰু সৰ্বকালৰ অভিলেখ ভংগ কৰি দেশত এদিনতেই আক্ৰান্ত হ'ল 4 লক্ষাধিক লোক। দেশত কৰোণাত আক্ৰান্তৰ সৰ্বকালৰ অভিলেখ ভংগ। বিগত 24 ঘণ্টাত 4,01,993 জন লোক আক্ৰান্ত হৈছে কোভিড-19ত। এদিনতে 3,523 জনৰ কোভিডত মৃত্যু হৈছে। দেশজুৰি প্ৰতিদিনে বাঢ়িবলৈ ধৰিছে মৃতকৰ সংখ্যা। বৰ্তমান 32,68,710 জন আক্ৰান্ত চিকিৎসাধীন হৈ আছে সমগ্ৰ দেশজুৰি। ভাৰতবৰ্ষত অত্যন্ত জটিল হৈ উঠিছে কৰোণা পৰিস্থিতি। দেশত এদিনতে কৰোণাত আক্ৰান্ত 4 লক্ষাধিক। বিগত 24 ঘণ্টাত 4,01,993 জন লোক আক্ৰান্ত, আৰু এদিনতে মৃত্যু 3,523 জনৰ কোভিডত আক্ৰান্ত হৈ আৰু দেশত কৰোণাত আক্ৰান্তৰ সৰ্বকালৰ অভিলেখ ভংগ। AMCHৰ কোভিড ৱাৰ্ডত এক হাহাকাৰ পৰিস্থিতি। ভয়ংকৰ বিপদৰ পৰা কথম্পি ৰক্ষা পৰিল বহু ৰোগী। অসম মেডিকেল কলেজ হাস্পাতালৰ কোভিড ৱাৰ্ডত এক হাহাকাৰ পৰিস্থিতিৰ সৃষ্টি হয়। ভয়ংকৰ বিপদৰ পৰা কথম্পি ৰক্ষা পৰে শতাধিক ৰোগী। মাজনিশা হঠাৎ ৱাৰ্ডটোত সংঘটিত হয় শ্বৰ্ট চাৰ্কিট। মুহূৰ্ততে হোৱা ধোৱা লাগে কোভিড ৱাৰ্ডটোত। অধিকাংশ কোভিড ৰোগী ওলাই আহে ৰাজপথলৈ। অক্সিজেন লৈ থকা ৰোগীও নামি যায় তলৰ মহলালৈ। শুকুৰবাৰে নিশা 1:30 সংঘটিত হয় এই ঘটনা। নিশাই AMCH কৰ্তৃপক্ষই ৰোগীসকলক অন্য স্থানলৈ স্থানান্তৰ কৰে।
শর্ট সার্কিটের ফলত হাহাকার অবস্থার সৃষ্টি হয়। এ এম সি এইচর কোভিড ওয়ার্ডত ভয়ঙ্কর বিপদের কথম্পি রক্ষা পড়ে শতাধিক রোগী। হাহাকার অবস্থা রোগীসলের মাজত অধিকাংশ রোগী উলাই আহি রাজপথল অক্সিজেন লই থাকা রোগীও নামি যায় তলর মহলালয়। পিছত নিশাই এ এম সি এইচ কর্তৃপক্ষ রোগীসল অন্য স্থান স্থানান্তর করে। মানে কোভিড আছিল নাকি? কোভিড কোভিড পজিটিভ। এতিয়া মানে তেওঁ ক'লে কি ল'ৰাটোক ফোন কৰিলে কথাতে যে কোভিড ৱাৰ্ডত দি লাগিছে। আমি প্ৰথম দৌৰা দৌৰিকৈ ইয়ালৈ আহিলোঁ। ইতিমধ্যে ফায়াৰ ব্ৰিগেড আহিলে, ফায়াৰ ব্ৰিগেড আহি মানে যিটো বৰ্তমান মানে আমি পোৱাগৈ ওলাই আহিছিলে নেকি? ওপৰৰ পৰা তলত আছে মিছেছ, ওপৰত আছে ল'ৰাটো, গতিকে ওপৰৰ পৰা ল'ৰাটো চবকে নমাই দিছে। সিহঁতি অক্সিজেন মাষ্টাৰ্ছ খুলি মেলি তললৈ গুচি আহিছে। সব ৰাস্তাত আহি গৈছিল, ৰাস্তাত গুচি আহিছে। সমগ্র দেশের রাজ্য কোভিড নাইন্টিনের দ্বিতীয় ঢৌয়ে সংহারী রূপ ধারণ করার সময়তে গোয়ালপাড়ার মাতিয়াত কোভিড রোগীক হেতালি চরম স্বাস্থ্য বিভাগের চরম হেতালি খেলেছে। কোভিড রোগীক গোয়ালপাড়ার মাতিয়াত স্বাস্থ্য বিভাগে মাতিয়া আদর্শ স্বাস্থ্যকেন্দ্রের পর এগারী ষাঠি উদ্ধার কোভিড রোগীক পজিটিভ রোগীক এম্বুলেন্স অবিহনে পঠাই দিয়া হল ঘরলে। সমগ্র দেশের রাজ্য কোভিড নাইন্টিনের দ্বিতীয় লহরে সংহারী রূপ ধারণ করার সময়তে গোয়ালপাড়া জেলার মাতিয়াত এনেদরে কোভিড আক্রান্ত রোগীক চরম হেতালি খোদ স্বাস্থ্য বিভাগের। আর ইয়ারে সময় হল নিউজ ক্যানর বিদায় লওয়ার। নমস্কার।